সাঞ্চল্যকৰ ডকাইতিকাণ্ড সংঘটিত হৈছে ডুমডুমাত। বেংকৰ পৰা টকা উলিয়াবলৈ যোৱা এজন লোকৰ পৰা টকাৰ বেগ কাঢ়ি লৈ গৈছে দুৰ্বৃত্তই। ডুমডুমা নগৰৰ আৰন্ধাৰ কমপ্লেক্সৰ সমীপত সংঘটিত হৈছে এই ঘটনা। ডুমডুমা বেংকৰ পৰা উলিয়াই আনিছিল এই ধনখিনি। ইতিমধ্যে ৰাইজৰ সহযোগত আৰক্ষীয়ে কৰায়ত্ব কৰিছে ঘটনাৰ লগত জড়িত এজনক। দিন দুপৰত এনেধৰণৰ দিন ডকাইতিক তথা লুটপাতৰ ঘটনা সংঘটিত হোৱাত এতিয়া শংকিত হৈ পৰিছে ডুমডুমাবাসী। তিনিচুকীয়া জিলাৰ ডুমডুমাত সংঘটিত হৈছে চাঞ্চল্যকৰ ডকাইতিৰ কাণ্ড। আমি আপোনালোকক দৃশ্যাংশ দেখুৱাইছোঁ। এজন লোকে বেংকৰ পৰা টকা লৈ অনাৰ সময়তে সেই টেলিভিশ্যন স্ক্ৰীণত যিটো কৰা অঞ্চল দেখুৱাই আছোঁ সেই তাতেই টকাৰ বেগটো দুৰ্বৃত্তই লুট কৰি লৈ যায়। আৰু দিন দুপৰতে এই ধৰণৰ ডকাইতি তথা লুটপাতৰ ঘটনা সংঘটিত হোৱাক কেন্দ্ৰ কৰি এতিয়া সমগ্ৰ ডুমডুমাতে এই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। আমি আপোনালোকক ইয়াত দেখুৱাইছোঁ। ইতিমধ্যে ৰাইজৰ সহযোগত এজন দুৰ্বৃত্তক কৰায়ত্ব কৰা হৈছে বুলি জানিব পৰা গৈছে। সেই ধন লুট কৰি নিয়া এটা দুৰ্বৃত্তক বা এটা ডকাইতক ইতিমধ্যে ৰাইজৰ সহযোগত কৰায়ত্ব কৰিছে আৰু বৰ্তমান আৰক্ষীক গতাই দিছে বুলি জানিব পৰা গৈছে। দিন দুপৰত এই ধৰণৰ ঘটনা ডুমডুমাত সংঘটিত হোৱাৰ পিছত এতিয়া ৰাইজে যথেষ্ট চিন্তাত পৰিছে, ৰাইজ শংকিত হৈ পৰিছে। ৰাইজে নিৰাপত্তাৰ ক্ষেত্ৰত আৰক্ষীয়ে বিশেষ ভূমিকা গ্ৰহণ কৰাৰটো বিচাৰিছে। ৰাইজক যাতে নিৰাপত্তা দিয়াৰ ক্ষেত্ৰত ৰাইজক যাতে দিনৰ পোহৰত নিৰাপত্তা দিবলৈ সক্ষম হয় ডুমডুমা আৰক্ষীত, সেই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে সকলোৱে। মই নামি আহোঁতে মোৰ বেগটো মানে স্নেচ কৰি লৈ গ'ল। স্নেচ কৰি লৈ যাওঁতে পইচা অলপ পেলাই দিলে, ক'লে দাদা আপোনাৰ পইচা পৰিছে নেকি? কেতিয়াবা পইচা মোবাইল চোবাইল লওঁতে আমাৰ হাতৰ পৰা পৰি যায়। চালোঁ, চাওঁতে গাড়ীৰ পৰা বেগটো লৈ পিনি পলাই গ'ল। পাছত গোটেই পাব্লিকে ধৰি মেলি খেদিলে বা পুলিচে ধৰিলে, ট্ৰেফিক পুলিচ আপোনাৰ পেট্ৰলিঙত আছিলে, তেওঁলোকে